নমস্কার সমূহ টাইমেটৰ দৰ্শকৰ বাবে এই মুহূৰ্তত এক বিশেষ বাতৰি আজি পোহৰৰ উৎসৱ দীপান্বিতা আৰু সেইবাবেই সকলোৱে ঘৰৰ পদূলিত কলগছ পুতিছে আৰু সন্ধিয়া হলেই সেই কলগছত চাকি বন্তি জ্বলাব সকলোৱে কিন্তু আজিৰ দিনটোতে উভতি আহিছিল 14 বছৰ বনবাসৰ পৰা ৰামচন্দ্ৰ আৰু সেইবাবেই সকলোৱে পদূলিয়ে পদূলিয়ে যি চাকি বন্তি জ্বলাইছিল সেই প্ৰথা আজি পৰ্যন্ত চলি আছে আৰু আজিও দীপান্বিতা উপলক্ষে আজি সকলোৱে পদূলিয়ে পদূলিয়ে চাকি বন্তি জ্বলাব আৰু পোহৰাই তুলিব সকলোৱে ঘৰৰ সন্মুখ এই মুহূৰ্তত এয়া বজাৰৰ দৃশ্য দেখুৱাইছো ঘৰ দেখিবলৈ পোৱা গৈছে গুৱাহাটী মগানগৰীৰ বজাৰত এনেদৰে ফুল চন্দন আৰু কলগছেৰে ভৰি পৰিছে গুৱাহাটী মহানগৰীৰ বজাৰ আৰু বৰ্তমান সময়ত এনেধৰণে বজাৰত বহুজনে ভিৰ কৰিছে কলগছ কিনিছে বহুজনে আহি আৰু আহি পেলাই এনেধৰণে তেখেতসকলে দীপাৱলী উপলক্ষে ঘৰৰ পদূলিত কলগছ পুতি দীপাৱলী উদযাপন কৰিবলৈকে চাকি বন্তি কিনিবলৈকে আজি পুৱাৰ ভাগৰে পৰা বজাৰত দেখিবলৈ পোৱা গৈছে ভক্তৰ ভিৰ আৰু এনেধৰণে বজাৰত আহিছে অসয়া অশান্তি দূৰ হৈ শান্তি নমাই আনিব দীপাৱলী আৰু তাৰ বাবেই আজি দেখিবলৈ পোৱা গৈছে এনেধৰণে বিভিন্নজনে আহি দীপাৱলী উপলক্ষে আৰু এতিয়াদৰে দেখা পোৱা গৈছে যে মহানগৰীৰ গণেশগুৰিত এতিয়া ক্ৰিকেটাৰসকলে চাকি বন্তিৰ লগতে যিসমূহ কলপুলি লাগে কলপুলিসমূহ এইখিনি ইমানখিনি ক'ৰ পৰা আনিছে বকুৰ পৰা গাম গ্ৰাহকৰ সঁহাৰি কেনেকুৱা পাইছে এনে আৰু এনেদৰে দেখা পোৱা গৈছে মহানগৰীৰ গণেশগুৰিত লোকাৰণ্য উদযাপন কৰিব সমগ্ৰ দেশবাসীৰ লগতে অসমবাসীয়ে আৰু গুৱাহাটী মহানগৰীত দেখা পোৱা গৈছে এনেদৰে এতিয়া বিভিন্ন জিলাৰ পৰা মহানগৰীলৈ অনা হৈছে কিয়নো মহানগৰী কলপুলি পাবলৈ প্ৰায় নাই আৰু সেইবাবে এতিয়া বহু ৰঙীয়াকে ধৰি বিভিন্ন প্ৰান্তৰ পৰা কলপুলিসমূহ অনা হৈছে যিসকল গ্ৰাহক আছে গ্ৰাহকসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা কালি পূজাৰ কাৰণে লোৱা হৈছে এইখিনি হয় হয় চাকি ল'লোঁ তাৰপিছত এই ৰংগুলি থাকিব ৰংগুলিৰ ৰং ল'লোঁ কলপুলি আছে আকৌ তাঁতবিলাক কিনিছোঁ আৰু ঘৰত লগাবৰ কাৰণে সেইবিলাক কিনিছোঁ কলটোৰ লোকে কল আছে ঘৰত আছে কি ক'ব দীপাৱলী উপলক্ষে কি ক'ব দীপাৱলী এই বৰষুণে অকণ মানুহৰ মনটো সেমেকাইছে তাৰপিছত বহুত দিনৰ মূৰত দীপাৱলী মানুহে পোহৰ আৰু ফটকা আমি ফটকাতকৈ দীপাৱলী পোহৰটোৱে ভাল পাওঁ ফটকাই প্ৰদূষণ কৰে গতিকে এইফালৰ পৰা আমাৰ বৰষুণ কমিলে মানুহৰ উৎসাহটো বৃদ্ধি পাব বৃদ্ধি পাত্ৰাও হ'ব আৰু মানুহে আনন্দ মনেৰে আহিব আৰু পোহৰৰ উৎসৱ পোহৰৰ উৎসৱ গতিকে এইটো এটা পোহৰৰ উৎসৱ মানুহৰ মন পোহৰাই তুলিব ফৰকাল হ'ব ধন্যবাদ এনেদৰে দেখা পোৱা গৈছে যে যিসকল আজি কালী পূজা কাইলৈ পোহৰেও পোহৰ কৰি তুলিব অসমবাসী আৰু মহানগৰবাসীয়ে পোহৰাই তুলিব আৰু তাৰ পাছত দেখা পোৱা গৈছে এতিয়া এনেদৰে কেনেধৰণৰ বস্তু কটা আমি ইমান আৰু আমাৰ 10 টকা মেলবোৰ 10 টকা আৰু গ্ৰাহকে কিনিছে নাই বস্তু গ্ৰাহকে কিনিছে লাহে লাহে আহি আছে বহুত বছৰ লাহে লাহে আহি আছে
যেহেতু পুয়ার ভাগত বরষুণ আসছিল তার বাবে এটা গ্রাহকের ভিড় কমে আমি কিষাণ করে গেছে আমি কিষাণ করে রেখেছি এটা যিসকল গ্রাহক আছে গ্রাহক ঘূৰাই তুলিব লাগিব চেষ্টা কৰিম বাইদেউ সাজু হৈছে আপুনি কি কি বস্তু লৈছে বাইদেউ আৰু এনেদৰে তেখেত সকলে বস্তুসমূহ ক্ৰয় কৰি আছে আৰু কেৱল পোহৰৰ উৎসৱ পোহৰাই তুলিব আৰু যিসকল দাদা কেনেধৰণৰ বিক্ৰী বাৰ্তা হৈছে বস্তুৰ কথা মোৰ দাম আছে সঁজুলিৰ দাম ইমান আছে যে বৰষুণ দিছে সেইবাবে কমিছে ভালেই হৈছে মানুহে মহিলা শুদ্ধ কৰি দিছে বৰষুণ পৰিবই লাগে বৰষুণ আহিছে যদিও কিন্তু যিসকল বৰ্তমান আহিছে তেখেতসকল ওলাই আহিছে তেখেতসকলৰ বস্তুসমূহ ক্ৰয় কৰিবৰ বাবে আমি দিচাম্বৰ মই দেখুৱাইছোঁ এতিয়া এনেদৰে দেখা পোৱা গৈছে সকলো দীপাৱলী আৰু কালী পূজাৰ বাবে যিসমূহ সামগ্ৰী লাগে সেই সামগ্ৰীসমূহ উপৰি হৈছে কল পুলিৰ পৰা চাকি বন্তিলৈকে সমগ্ৰ সামগ্ৰীসমূহ বন্দী হৈ পৰিছে দাদা বিক্ৰী বাৰ্তা কেনেকুৱা হৈছে দাদা বিক্ৰী বাৰ্তা কেনেকুৱা হৈছে আৰু দেখা পাব বিক্ৰী বাৰ্তা কেনেকুৱা হৈছে মোটামুটি চলি আছে যিহেতু বৰষুণ আহিছে পুৱাৰ ভাগত কিন্তু গ্ৰাহকৰ ভিৰ কমা নাই দিয়কটো পচি থাকো এনেকৈয়ে হৈ থাকিব ডাৱৰীয়া হৈ থাকিব কথা বৰষুণ ধৰে মাই ভগৱতী মাইৰ আৰু ভিডিঅ' জাৰ্নেলিষ কৈলাহী সমগ্ৰ দৃশ্যাংক দেখুৱাই আছে এনেদৰে এতিয়া দেখা পোৱা গৈছে গণেশ গুৰু যি বজাৰ আছে সেই বজাৰত কালী পূজা আৰু দীপাৱলী ভিন্ন মানুহৰ বাবে মহানগৰ বিপদ আৰু কালী পূজাৰ বাবে